নমস্কাৰ এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ আজি হৈছে দুই জানুৱাৰী গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুতোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ এনেবোৰ খবৰ নিত পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লাইক কৰিবলৈ নাপাহৰিব আজিৰ আমাৰ প্ৰথম প্ৰক্ৰমেই গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ কিয়নো হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ সিদ্ধান্ত এতিয়া ফাইনেল হ'ল আৰু কাৰ জৰিয়তে কিমান হিন্দু বাংলাদেশী অসমলৈ আহিব সেয়াও মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে কি কি মন্তব্য কৰিছে সবিশেষজনক ভিডিঅ'টোৰ জৰিয়তে কাক লৈ ডাঙৰ ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কাৰ ৰূপায়ণ হ'লে থ্ৰী পইণ্ট ফ'ৰ শতাংশ হিন্দু বাংলাদেশী অসমলৈ আহিব বুলি ইয়াৰ মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু কিন্তু এইসকল নতুন অসমলৈ নাহে বুলি মন্তব্য কৰিছে আৰু পূৰ্বৰে পৰা অসমত থাকি ভোট দি আছে এওঁলোকে আৰু চৰকাৰে ইচ্ছা কলেই কাৰ্যকৰী হ'ব কা আৰু কাৰ সৰ্বসৰ বা এতিয়া উচ্চতম ন্যায়ালয় কিয়নো কা বলবৎ হলেও অসমত ৰাজনৈতিক ক্ষমতা হস্তান্তৰ নহয় সমষ্টি পুনৰ নিৰ্ধাৰণে সুৰক্ষিত কৰি দিলে দুইশ বছৰলৈ অসমীয়াৰ ভৱিষ্যত কিয়নো শিলাঞ্জিয়া অসমীয়াৰ দুৰ্গ বনাই এইবাৰ দিয়া হল ছিয়ানব্বৈটা সমষ্টিক বুলি মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰক ব্ৰহ্মপুত্ৰৰ সৰ্বমুঠ এশ ছয়টা সমষ্টিত থাকিব খিলঞ্জীয়া লগতে কৈছে ভোটাৰে অসমীয়াই হ'ব আৰু বিধায়ক অসমীয়া হ'ব আৰু কাক লৈ এইবাৰ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছোঁ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হয় বন্ধু বান্ধৱসকল আচলতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিকেইটা মন্তব্য কৰিছে আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছতো অসমবাসী ৰাজক জনাইছো আমাৰ দুই নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ পৰেশ বৰুৱাৰ কাৰণে উন্নয়ন ৰৈ নাথাকে কিয়নো চুক্তিক লৈ মুখ্যমন্ত্ৰীৰ কি কি ঘোষণা অসমবাসী ৰাজনো পৰেশ বৰুৱাক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছো অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিয়নো স্বাধীন অসমক লৈ এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্থিতি স্পষ্ট আৰু স্বাধীন অসম কোনেও বিচৰা নাছিলে কিয়নো স্বাধীন অসম আমি দিবও নোৱাৰো আৰু পাবও নোৱাৰো বুলি মন্তব্য কৰিছে পৰেশ বৰুৱাৰ কাৰণ উন্নয়ন ৰৈ নাথাকে অসমত পৰেশ বৰুৱা আহিব বুলি এক লাখ নিযুক্তি ৰখাই থব নোৱাৰো আৰু নিজৰ ট্ৰাকৰ পৰা বৰুৱা সহজেই ওলাই আহিব নোৱাৰে আৰু শান্তি চুক্তিয়েই নিশ্চিত কৰিলে খিলঞ্জীয়ৰ সুৰক্ষা নিশ্চিত কৰিলে খিলঞ্জীয়ৰ ৰাজনৈতিক অধিকাৰ অসমৰ সলনি হৈ গল আৰু ভোটাৰো অসমীয়া হ'ব আৰু বিধায়ক অসমীয়াই হ'ব আৰু এটা সমষ্টিৰ পৰা আন এটা সমষ্টিত গৈ ভোট দিব নোৱাৰিব চৰকাৰী বন বিভাগত মাটি দখল কৰি ভোটাৰাধিকাৰ লব নোৱাৰিব এতিয়া মুখ্যমন্ত্ৰীৰ এইবাৰ স্বীকাৰী ট্ৰাকত বঢ়াই বাংলাদেশী পঠাই দিব নোৱাৰে লগতে কৈছে স্বাধীন অসমক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্থিতি অৱশেষত স্পষ্ট হয় বন্ধু বান্ধৱীসকল অসমত এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য

নৱবৰ্ষৰ মাজতে কেইবাটাও গুৰুত্বপূৰ্ণ অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আৰু দুৰ্বৱহাৰ কৰা আৰু লগতে প্ৰৱণতা এৰিবলৈ শেষ সুকীয় প্ৰদান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু প্ৰতিখন বাছতে চি চি টিভিৰ ব্যৱস্থা কৰিব ৰাজ্য চৰকাৰে আৰু চি চি টিভিৰ ফুটেজ নিৰীক্ষণ কৰি দোষীক লগে লগে আৰক্ষীয়ে কৰিব গ্ৰেপ্তাৰ আৰু প্ৰতিকৰণ পাছতে থাকিব জি পি এছ ব্যৱস্থা নতুন বছৰত মহিলা যাত্ৰীক সুৰক্ষিত কৰাৰ সংকল্প হাতত লৈছে মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই শাৰীৰিক আতিশাৰ্জনৰ অভিযোগ আহিলে তাৎক্ষণিকভাৱে ব্যৱস্থা লবলৈ নিৰ্দেশ প্ৰদান কৰিছে আৰু পূৰ্বতে অভিযোগ অহাৰ পিছত লগতে জি পি এছ ট্ৰেকিঙৰ সম্পূৰ্ণ আৰক্ষীৰ নিৰীক্ষণত থাকিব গুৱাহাটীৰ চিটি বাছ আৰু গুৱাহাটীত অতি শীঘ্ৰেই বন্ধ হব পেট্ৰল আৰু ডিজেল চালিত বাছ গুৱাহাটীত বৃদ্ধি পাব বৈদ্যুতিক বাহন আৰু দুইশখন বৈদ্যুতিক বাহন মুকলি অনুষ্ঠানটো ৰাজহুৱাকৈ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব

ৰাহুল গান্ধী কিয়নো ভাৰত নাই যাত্ৰাৰ বাবে উত্তৰ পূবলৈ আহি আছে আৰু অসমত প্ৰায় সাতদিন বাহল পাতিব কংগ্ৰেছ যুৱ নেতা ৰাহুল গান্ধী সৰবসকল অৱশেষত আন এটা বিগ আপডেট মুকলি হৈছে অসমলৈ আহি আছে ৰাহুল গান্ধী ইয়াক লৈ আপোনালোকে কি কব যদি আপোনালোকৰ কিবা কব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় অসমবাসী ৰাজপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ দহৰ পৰা পোন্ধৰ দিনৰ ভিতৰত বংগ হব আলফাই মোৰ অসমবাসী ৰাইজক জনাইছো আন এটা বিগ আপডেট কিয়নো দহৰ পৰা পোন্ধৰ দিনৰ ভিতৰত বংগ হব আলফা আৰু পৰেশ বৰুৱাৰ হাতত ধৰি এইবাৰ মই কাম কৰিছো কিয়নো সংবাদ মেলত ঘোষণা কৰিছো ছ চৌধুৰীয়ে বন্ধু বান্ধৱসকল লগতে আমি ৰাজনৈতিক দল গঠন নকৰো ৰাজনীতিও নকৰোঁ আৰু দশৰ পৰা পোন্ধৰ দিনৰ ভিতৰত বংগ হ'ব আলফা এয়া ডাঙৰ মন্তব্য কৰিছে হয় বন্ধু বান্ধৱসকল আচলতে যিটো মন্তব্য কৰিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব ছ' বন্ধু বান্ধৱসকলে যে মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ' টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চ' থেংক ইউ ফৰ ৱাটিং ফুল ভিডিঅ'